নিপিল আৰ্ট সকলোটিকে স্বাগতম জনাইছোঁ। আহক কণ মাইনা মাইনীসকলক আৰ্ট শিকিবৰ কাৰণে আমি সুবিধা কৰি দিওঁ। আজিৰে পৰা অনলাইন আৰ্টৰ ক্লাছ কৰি যাম। অংকুৰ শ্ৰেণীৰ পৰা 8 ইয়াৰ্ছ ডিপ্ল'মালৈকে অনলাইন আৰ্ট ক্লাছ কৰা হ'ব। গতিকে আপোনালোক সকলোৱে লাইক, ফ'ল', শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, উৎসাহ প্ৰেৰণা যোগাব বুলি আশা ৰাখিলোঁ। তুচ্ছ তাচ্ছিল্য কৰি কোনোৱে মন্তব্য নকৰে যেন। উৎসাহ দিয়ক, ভুল যদি হয় আঙুলিয়াই দিব, ভাল পাম। ঠিক আছে, আমি প্ৰথম আজি আৰ্ট ক্লাছলৈ আহোঁ। আমি আৰ্টত কি শিকিম বা সৰু ল'ৰা ছোৱালীক আমি কেনেদৰে শিকাই তেওঁলোকৰ পৰা শিকিম, শিশু এটিৰ মনত কি সোমাই থাকে তাক আমি কেনেদৰে বিচৰণ কৰিম তাৰ বিষয়ে আলোচনা কৰোঁ আৰু কেনেদৰে শিকাই আগবঢ়াই যাম তাকে আৰম্ভ কৰোঁ। আহক। আৰ্ট শিকিবৰ বাবে বৰ বিশেষ বস্তু নালাগে। যেনেদৰে এজন কাঠমিস্ত্ৰীক মাৰ্তুল, কৰদ, বটালি বহুত কিবা কিবি লাগে। আৰ্ট শিকিবৰ কাৰণে বহুত কিবা কিবি নালাগে। এখন ড্ৰয়িং বুক, এডাল কাঠ পেঞ্চিল হ'লেই যথেষ্ট। আৰু এটুকুৰা ৰবাৰ লগত ৰাখিলে বেছি ভাল। আৰু আমি অংকুৰ শ্ৰেণীৰ ল'ৰা ছোৱালীক প্ৰথমে জ্যামিতিক আকৃতিবিলাক শিকাম। যেনে গোল, তিনিকোণীয়া, চাৰিকোণীয়া এইবিলাকৰ জৰিয়তে আমি কিছু বিশ্লেষণ কৰি ছবিৰ ৰূপ দিম। তেনেদৰে শিকাম। তেওঁলোকৰ অৰ্হতা এইটোৱেই, অংকুৰৰ ল'ৰা ছোৱালীৰ তেওঁলোকে সাধাৰণ গোল এটা সাধাৰণভাৱে আঁকিব পৰা, বা চাৰিকোণীয়া এটা নিজে ভাবি আঁকিব পৰা, তিনিকোণীয়া এটা আঁকিব পৰা, তাত নিজৰ ইচ্ছাৰে ৰং বোলাব জনা, ঘঁহিবলৈ হাতখন সঞ্চালন কৰিবৰ কাৰণে, মানসিক শক্তি বৃদ্ধি পাবৰ কাৰণে আমি শিশুসকলক ৰং বোলাবলৈ দিওঁ। যিমানেই ঘঁহিব হাতখনৰ এক্সাৰচাইজ হ'ব আৰু তেওঁলোকৰ হাতখন আখৰ লিখিবলৈ, অনেক ধৰণৰ কাম কৰিবলৈ আঙুলি সঞ্চালন হ'ব, সূক্ষ্ম হ'ব পেশীবোৰ। গতিকে আমি গোলাকাৰ, তিনিকোণীয়া, চাৰিকোণীয়াৰ পৰা ছবি আঁকিবলৈ দিওঁ আৰু তেনেদৰে আঁকি যাম। আজি আমি কি আঁকিম? প্ৰথমে গোল আঁকিম আমি। এয়া গোল। কিন্তু যিজন শিশুৱে প্ৰথম গোলটো আঁকিব তো বহুত তেৰা হ'ব, গোলটো আঁকিব নোৱাৰে। গতিকে তেওঁলোকৰ বাবে এটা আমি ফৰ্মুলা ব্যৱহাৰ কৰিম। আমি ছবি এটা ক'ৰ পৰা আঁকো? বিন্দুৰ পৰা আৰম্ভ কৰোঁ। ৰেখাৰ সৃষ্টি হ'ব। সেই ৰেখাকে আমি দুই প্ৰকাৰে আঁকিব পাৰোঁ। এক হৈ গ'ল সৰল ৰেখা আৰু এক হৈ গ'ল বক্ৰৰেখা। দুই ৰেখাৰ সহায়ত আমি বিভিন্ন ধৰণৰ ছবি আঁকিব পাৰোঁ। তো কি হয়, এই গোলটো বহুতে আঁকিব নোৱাৰিব পাৰে। সেই গোলটো আঁকিবৰ কাৰণে দুটা বিন্দু দিব। এইটো এটা বিন্দু, এইটো এটা বিন্দু। দুটা বিন্দু হৈ গ'ল। ইয়াক আমি দুই বিন্দু সংযোগ কৰিম। সেয়ে ৰেখা। বিন্দু যাৰ অৱস্থান আছে, বিস্তাৰ নাই, সেয়ে হৈ গ'ল বিন্দু। মনত ৰখা দৰকাৰ, খুব প্ৰয়োজনীয় প্ৰশ্ন হয় অংকুৰ শ্ৰেণীৰ কাৰণে, পৰীক্ষাটো আহি থাকে বাৰে বাৰে। বিস্তাৰ হৈ নাযায়, অৱস্থান অনলি ডট। ইয়াক আমি বক্ৰৰেখা দুডালৰ সহায়ত এইফালৰ পৰা এডাল দিলোঁ আৰু এইফালৰ পৰা এডাল দিলোঁ। গোল হৈ গ'ল। সৰু ল'ৰা ছোৱালীয়ে এনেদৰে আঁকিব। প্ৰথমে গোলটো আঁকিব নোৱাৰিব। তাক আমি কেনেদৰে ৰূপ দিম? ধৰি ল'লোঁ এইফালে এডাল সৰল ৰেখা দিলোঁ। কি হৈ গ'ল? কিবা এটা ফল নিচিনা দেখা পোৱা গৈছে, বগৰী বা পনিয়ল, তেনেকুৱা। কি হৈ গ'ল? সৰু ল'ৰা ছোৱালীৰ কাৰণে ই এটা পূৰ্ণ ছবি হ'ব। ইয়াত ৰঙা ৰং দি দিলোঁ, ৰঙা ৰং বোলালে এটা পনিয়ল হৈ গ'ল। ঠিক তেনেদৰে ইয়াকো আমি ৰূপ দিব পাৰোঁ এনেদৰে। গোলাকাৰ এনেকৈ আঁকিব পাৰি। যদি গোলাকাৰটো তেৰা বেকা হৈছে, এনেকুৱা হৈছে, ইয়াক এইভাগে ৰূপ দি দিব পাৰি। ই এটা ফল হৈ গ'ল। সৰু ল'ৰা ছোৱালীয়ে এনেদৰে আঁকিব। চাৰিকোণীয়া এটা আপেল এটা আঁকিবলৈ কাৰণে আমি গোল নেআঁকো। এইটো চাৰিকোণীয়া। ইয়াক আপেলৰ ৰূপ দিলোঁ। এইটো তিনিকোণীয়া। এইটো তিনিকোণীয়া। অৰ্ধগোলক। ঠিক এইবিলাক আমি তেনেকৈ ৰূপ দিম ইয়াত। এইটো হৈ গ'ল কমলা ৰং দি দিলে ই গাজৰ হ'ব। এইটো হৈ গ'ল বিট।
তেনেদৰে অংকুৰ শ্ৰেণীৰ ল'ৰা ছোৱালীক এনেই সাধাৰণভাৱে আমি জ্যামিতিক আকৃতিৰ দ্বাৰা ছবি আঁকিবলৈ দিওঁ আৰু তেনেদৰে আঁকিব লাগিব। তো কিয় তেওঁলোকে ভাবিব পাৰিব। আমি প্ৰতিটো বস্তুকেই যিকোনো বস্তু আমি চালে ভিতৰৰ পৰা চাব লগা হয়। আৰু এটা কথা, চিত্ৰকৰসকলে প্ৰতিটো বস্তুৱে ভিতৰলৈকে দেখে। যদিহে শিশুটিয়ে সদায় ছবি আঁকোতে এটা সময়ত কি হ'ব, যেতিয়া তেওঁলোকে সুন্দৰকৈ ছবি আঁকিব পাৰিব, মানুহ এজন চালে একেবাৰে হাড়লৈকে দেখা পোৱা যায়, এক্সৰে কৰাৰ দৰে ভিতৰলৈকে হাড়ৰ ভংগীমাটো কেনেকৈ আছে সেইটো আঁকিব পাৰিলেহে মানুহজন কেনেকৈ থিয় হৈ আছে সেইটো জানিব। ঠিক তেনেকৈ ভিতৰলৈকে দেখা যায়। মানুহ এজনক একেবাৰে ভিতৰৰ চৰিত্ৰটোলৈকে অধ্যয়ন কৰিব লগা হয় আঁকিবৰ কাৰণে। যেতিয়া আমি পৰ্ট্ৰেট বনোৱা হয়, তাৰ চকুৰ চাৱনি, শৰীৰৰ বিভিন্ন ধৰণৰ পেশীবিলাকৰ ভাঁজবিলাক, ৰেখাবিলাক কেনেদৰে আছে, তাৰ চুলিবিলাক কেনেকুৱা, চুলিৰ গঠন, গাৰ গঠন প্ৰক্ৰিয়া কেনেকুৱা, কথা বতৰা আচৰণ কেনেকুৱা, সকলোখিনি মন কৰিব লগা হয়। তো গতিকে এজন চিত্ৰকৰে বহুত ভিতৰলৈকে দেখে। মানুহে ওপৰতে অধ্যয়ন কৰে, ওপৰতে চায়, ধুনীয়াটো চায়, নহয় জানো? কিন্তু চিত্ৰকৰসকলে ভিতৰলৈকে চায়, ধুনীয়া নাচায়, তাৰ ভিতৰৰ বস্তুটো চায়। যিকোনো বস্তুৱে একেবাৰে ভিতৰৰ সত্তাটোলৈকে গুচি যায়। যেতিয়া কিবা এটা চাই সূক্ষ্মভাৱে গোটেই বস্তুটো চাব লগা হয়, ষ্টাডি কৰিব লগা হয়। সেইটো কাৰণে ছবিবিলাক আঁকিব পাৰে। গতিকে আমি একেবাৰে অংকুৰৰ পৰা এনেদৰে দিওঁ যে বস্তুটো গোল, তাৰ গঠন প্ৰক্ৰিয়াটো, গতিকে গোলেৰে আঁকিম। কমলাটো, আমটো গোলৰ পৰা আঁকিব পাৰি। ঠিক তেনেকৈ তাৰ ভাঁজটো কেনেকৈ আছে, থিয়কৈ আছে নে বেঁকাকৈ আছে, গোটেইখিনি চাব লগা হয়, ভিতৰলৈকে চাব লগা হয়। তাৰ পিছফালে কি আছে বস্তুটোৰ আঁৰলৈকো চাব লগা হয়, অনুমান কৰিব লগা হয়। তো গতিকে সৰু ল'ৰা ছোৱালীৰ মানসিক শক্তি বৃদ্ধি নহ'ব কিয়? গতিকে আপোনাৰ শিশুটিক আজিৰে পৰা ছবি আঁকিবলৈ দিয়ক। অনাগত দিনত নিশ্চয় আপোনাৰ শিশুটি এজন মহান চিত্ৰকৰ হৈ উঠিব বুলি মই আশা কৰিম। তো ইয়াৰে পৰা আৰম্ভ হওক। অনাগত দিনত আপোনাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত দেখি আমাৰো ভাল লাগিব। ধন্যবাদ। আকৌ পৰৱৰ্তী ভিডিঅ'ত লগ পাম।